নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিত্য নিৰঞ্জন ভাই স্বাগতম জনাইছো মৃদু শুনলে। আজি কি হৈছে, আদলিচুক নামঘৰ ঢেকিয়ালত ভাওনা হৈছে। ভাওনাৰ ফাইলটো মূলত আছে, এইটো এটা ভাওনা ফাইল ডেচেচ খুলিলে আৰু সকলোকে আলোচনা খুৱাই লৈছো। আৰু কেনেকুৱা ভাওনা হ'লে আপোনালোকে চাব, ভাওনা খুব ডাচু হৈছে। একেবাৰে ভাওনা জগতৰ একেবাৰে সৰু ভাওৰীয়া এটা আছে, মানে 2 বছৰমান হৈছে। আপোনালোকে চাব, এইফালে আমাৰ চানা বনোৱা দাদা আজি চানাহে দি আছে ভাওৰীয়া। এইবাৰে প্ৰথম ভাওৰীয়া নেকি চানা বিচাৰি বেছি ভাওৰীয়া নহয়। ঠিক আছে, ভিডিঅ'টো চাব, খুব ধুনীয়া হৈছে। আদলি চৌক বাকী ৰাইজৰ সহযোগত, ঢেকিয়ালবাসী ৰাইজৰ উদ্যোগত পাতিছে। চাব আপোনালোকে কোনে কি পাতিছে ভিতৰত, আপোনালোকে গম পাব। ভিডিঅ'টো খালি সম্পূৰ্ণ চাব। নামঘৰত আমাৰ উদ্যোক্তা মণ্ডলী আছে, উদ্যোক্তা মণ্ডলীটো আমি জানি লম। মোৰ নামটো খেলিমেলি আছে আঞ্চলিকখনত, আপুনি সম্পূৰ্ণ এড্ৰেছটো কৈ দিয়ক আঞ্চলিকখনত। আৰু ইয়াত মই গম পাইছো ইয়াত এইবাৰ মিলা প্ৰীতিয়ে পাতিছে বুলি কৈছো, হয়নে? ঢেকিয়াল আদৰ্শ আঞ্চলিকৰ পৰা কৈছে আৰু তেওঁলোকৰ হৃদয়ানন্দ প্ৰাথমিক সূত্য, হৃদয়ানন্দ, মই হৃদয়ানন্দ গলো, হৃদয়ানন্দ পাতিছে। আৰু গোটেই আমাৰ আদলিচুক নামঘৰৰ গোটেইখিনি নামঘৰৰ অংশীদাৰ সকলোৱে নাম বামুণ মিলি সকলো মিলি, মই মানে এইটো এটা আদৰ্শমূলক ভিডিঅ'। কিছুমানে নামক এক্সট্ৰা বামুণক এক্সট্ৰা কৰি কৰি মানে বহুতে কয় যে নাম ওপৰত, কিছুমানে বামুণ ওপৰত বুলি নিজকে যে বহুতে কৈ থাকে। কিন্তু ঢেকিয়ালৈ আদলিচুক বাকী ৰাইজে বা এই আপোনালোকৰ যিখন প্ৰাথম দিয়ে এই যে নাম বামুণৰ যিটো যে আপোনালোকে ভেদাভেদ নাৰাখে একেলগে পাতিছে, কিন্তু আদৰ্শ হ'ব লাগিব। কিন্তু গোলাঘাট ডিষ্ট্ৰিক্টৰ আমি এইদৰে পাতো, মানে প্ৰতি বছৰে আমি যেতিয়া হয় আমাৰ যথেষ্টবিলাক আমি বোলে নামৰ হওক, আমাৰ বা বৈদ্য সমাজৰ হওক, আমি সংঘৰ আটাইখিনি একেলগ মিলি পেলাই সকলো। আজি কি নাটক আছে, কি নাটক আছে কৈ দিওঁ? আজি একালব্য গুৰুদক্ষিণা, সৰু ল'ৰা ছোৱালী সব কণ কণ ল'ৰা ছোৱালী, মানে এইটো কিহক লৈ পাতিছিলে, শংকৰদেৱ শংকৰদেৱ জন্মোৎসৱৰ কাৰণে জন্মোৎসৱ হয়। দেখিছে আৰু কোনো চিনাকি দিয়ে আপোনাৰ ভাল নামটো? মোৰ নাম পবিত্ৰ বৰা, মই ঢেকিয়াল মানে আঞ্চলিকৰ মানে কলপতৰ প্ৰাথমিক ঢেকিয়াল প্ৰাথমিক প্ৰায় আমাৰ ইয়াত দুখন আছে, দুখন, এখন কলপতৰ এখন এখন হৃদয়ানন্দ প্ৰাথমিক। এতিয়া আপোনালোক অভ্যৰ্থনা সমিতি, অভ্যৰ্থনা সমিতি উদ্যোক্ত সমিতি তেওঁলোক, তেওঁ হয়, ঠিক আছে, এখনলোক উদ্যোক্ত সমিতিয়ে। কিন্তু অনুষ্ঠান ধুনীয়া দেখিছে, বহুত লগে চাকি তাকি জ্বলাইছে, প্ৰগ্ৰেম ধুনীয়া। কিন্তু অভ্যৰ্থনা সমিতি মই উপসভাপতি হৈ আছো, হয়নে? বহুত বহুত ভাল, বহুত ভাল কথা দেই, থাকিব লাগে। ঠিক আছে, দেখাই যাওঁ, ভাওনা দেখাম, অকণ অকণ ৰাইজে চাব, নহয় জানো? ঠিক আছে, ঠিক আছে। Oh.
ها؟
Oh,
نمها كريشنا بشنو أشيودانندا شتري نمها راما راجيبا نترا برابوتي نمها براما مولتي مولادو قريشا نمها بشا باشا راشدا براشدا لا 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 لا
তার নামত মোৰ পুত্ৰে কলাইব অধিকে ডাকুন দিনৰ দিনটো হাতে ধেনু লৈ ফুৰি ফুৰে মনৰ মাজত হে প্ৰভু এনে মতে কিয় দিলা তাক নহয় নহয় সি ঠিকেই কৰিছে হে প্ৰভু প্ৰাৰ্থনা জনাইছো মই শক্তি দিয়া মোৰ পাছত অদ্বিতীয় বীৰ হবলৈ বহুত দীঘল হবি বহুত দীঘল বচন আৰু কি লৈছা তুমি কি লৈছা আজি আগলৈ নগলা কি লৈছা সত্তৰ ভাগ হৈছে আৰু অন্য চৰিত্ৰত গায় বিষ্ণু চৰিত্ৰ গায় আৰু আপোনাৰ গাঁৱৰ গায় বলাৰ চৰিত্ৰ গায় আৰু অহা 28 আপোনাৰ অক্টোবৰ তাৰিখে 10টা চৰিত্ৰ গাব শ্ৰীমন্ত শংকৰদেৱ সংঘ গোলাঘাট জিলা শাখাই অনুষ্ঠিত কৰা অংকীয়া ভাওনাত দ্বিতীয় শ্ৰেষ্ঠ সুন্দৰ পুৰস্কাৰ পাবলৈ তেওঁ সক্ষম ধন্যবাদ আমি যিমান পাৰো চেষ্টা কৰিম ৰাইজৰ আশীৰ্বাদো লাগিব
এতিয়া আমাৰ দৰ্শকক ভাওনা দেখাম না আমাৰ মামুকন্দা আজি নিমন্ত্ৰণ দিছে ভাওনালে ভাল লাগিল ধন্যবাদ দিয়ে একদম সৰু ল'ৰা ছোৱালী গোটেই সমিকা উলিয়াইছে সৰু সৰু ল'ৰা ছোৱালী গাঁওখনত যিমান আছে সিমানেই আছে আৰু চব বাকী নাই তোমাৰ খাচীত এডাল দে আছে এটা দুটা তাত কৰিছে আৰু হেৰি হোৱা মানে গাঁওখনৰ এইটো পদক্ষেপ ভাল লাগিছে যে সকলোকে উলিয়াই আনিছে হয় নাই আৰু ভয় কৰা নাই আমি সিহঁতে ভয় কৰোঁ ভয় কৰা নাই ল'ৰা ছোৱালী চব আগবাঢ়ি আহি আৰু আজি এইবাৰ এইটো এটা নামে বামুণে মিলি পাৰিছে হয় মিলি পাৰে বেলেগ আদৰ বেলেগ আদৰ সকলোৱে অংশীদাৰ জড়িত হৈ আছে আৰু আধুনিচুক নাম গোৱাত মাত সুধিছে নাই কব না কি নাম বেটা নামটো কৈ দিয়া তোমাৰ ভাওনা এতিয়া আকৌ কনিষ্ঠ কনিষ্ঠ কি নাম বেটা তোমাৰ ধুনীয়া লাগিছে দেই ভয় কৰিছে নেকি Yeah.
পালো এ কি লৈছ রাধা রাধা ধুইয়া লৈছ রে ফটো মেছ বাম
আজি ভিডিওটো মানে হেক কৰিবলৈ লৈছো, ভিডিওটো হেক কৰিবলৈ লৈছো, কি হৈছে ভাওনা এখন চালোহি, আপোনালোকে গম পাব কেনেকুৱা ভাওনা গম পাব। আৰু মোৰ লগত কোন গৈ আছে, কোন কৃষ্ণ, কৃষ্ণক লৈ গৈ আছো চানা কৰিবলৈ। আৰু এইটো কোন অধীৰত, অধীৰত আৰু কৃষ্ণক চানা কৰিবলৈ লৈ গৈ আছো, ৰাস্তা আছে কৃষ্ণ অধীৰত, ব'লা কি খোৱা খাই লোৱা, যোৱা চানা ওলা গৈ চানা খাব, কি আছে আপোনাৰ গৈ কৃষ্ণক কিবা এটা দি দিয়ক, হা কৃষ্ণ কিবা খায়, অঁ কৃষ্ণই কি খাব, আলুগুৰি, অধীৰতে আলুগুৰি, ঠিক আছে এওঁলোকৰ ভাওনা চাব কেনেকুৱা লাগিছে ক'ব, ভাওনাখন সম্পূৰ্ণ লগাই দিম, ভাওনা আহিলো, ভাল লাগিলে, ভাল লাগিলে, মই আহিলো ভাল লাগিলে, আহিছে ভিডিঅ' দি দিম দেই, তোমাৰ চিনি পাইছো নাই, পাইছা, বাকী ধুনীয়া হৈছে তোমাৰ ঘৰ, এতিয়া আলু মুড়ি আলু চানা কি খোৱা খাই লোৱা, হা আৰু ভিডিঅ'টো আপোনালোকে পাব কেনেকুৱা লাগিছে জনাব, ভিডিঅ'টো ইমান এটা সামৰণি মাৰিলে সিহঁতক চানা খুৱায়, হয় নহয় শ্ৰীকৃষ্ণক আলু চানা খুৱায়, নহয় জানো, আলু চানা আৰু কিবা খাব নি, আৰু একো নাখাওঁ, একো নোখোৱা, ঠিক আছে ঠিক আছে, ভিডিঅ'টো কেনেকুৱা লাগিছে ক'ব, চাই ভাল পালে আপোনালোকে জনাব।